মাছ ধরক আর লাভ করক 6 লাখ টাকার পুরস্কার। এটা বিখাল পুখুরী, চারিওফালে কেবল মানুহ আৰু মানুহ, আৰু লানি লানিকৈ এয়া উলুমাই থোৱা হৈছে প্ৰকাণ্ড প্ৰকাণ্ড মাছ। মাছক কেন্দ্ৰ কৰিয়েই যেন সৃষ্টি হৈছে এক উৎসৱৰ সকলোকৰ সমাবেশ, উখল মাখল পৰিবেশ। আচলতে এয়া এক মাছ ধৰা প্ৰতিযোগিতা। গোৱালপাৰাৰ দুধনৈৰ বাখৰাপুৰত আয়োজিত হৈছে এই বৰশীৰে মাছ ধৰা প্ৰতিযোগিতা। অংশগ্ৰহণ কৰিছে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে চুবুৰীয়া ৰাজ্য মেঘালয় আৰু পশ্চিমবংগৰ প্ৰতিযোগীয়েও। দেওবাৰে পুৱাৰে পৰা আৰম্ভ হোৱা এই প্ৰতিযোগিতা চাবলৈ ভিৰ কৰিছে হাজাৰ হাজাৰ স্থানীয় লোকে। আকৰ্ষণীয় প্ৰতিযোগিতাখনত আটাইতকৈ বেছি ওজনৰ মাছ ধৰাজনে লাভ কৰিব 6 লাখ টকাৰ নগদ ধনৰ পুৰস্কাৰ। আজি প্ৰথমবাৰ আহিলোঁ দেই, প্ৰথমবাৰ আহি প্ৰথমবাৰ পাৰ্টিচিপেট কৰিলোঁ, বহুত ভালেই লাগিছে। অংশগ্ৰহণ প্ৰায় 1400-1500 মান মানুহ আছে, টুৰাৰ পৰা আহিছে, শ্বিলঙৰ পৰা আহিছে, তাৰপিছত আৰু বহুত দূৰৰ দূৰৰ পৰা আহিছে। জইনিং আপোনাৰ 3000 টকা আৰু প্ৰথম পুৰস্কাৰ 6 লাখ টকা আৰু দ্বিতীয় 4 লাখ টকা। তো তেনেকুৱাই মানে আৰু কনচলেশ্যন প্ৰাইজ আছে, তেনেকুৱাই মিলি আপোনাৰ মানে টোটেল 50+ প্ৰাইজ আছে আৰু। আকৰ্ষণীয় পুৰস্কাৰেৰে চন্দ্ৰপুৰৰ বৰবিলতো অনুষ্ঠিত হৈছে বৰশীৰে মাছ ধৰা প্ৰতিযোগিতা। অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মেঘালয়ৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ 5 শতাধিক প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰা এই প্ৰতিযোগিতাত প্ৰথম পুৰস্কাৰ হিচাপে আছে নগদ 3 লাখ টকা। দ্বিতীয় আৰু তৃতীয় পুৰস্কাৰত আছে ক্ৰমে 2 লাখ আৰু 1 লাখ টকা। আছে কেইবাটাও নিচুকনি পুৰস্কাৰো। সবাতোকৈ ডাঙৰ মাছটো ধৰি পুৰস্কাৰ লাভৰ আশাতেই এনেদৰেই বৰশী পাইছে প্ৰতিযোগীসকলে। ফাৰ্ষ্ট প্ৰাইজ 3 লাখ টকা দিছে তেওঁলোকে, আৰু ছেকেণ্ড 2 লাখ, থাৰ্ড 3 লাখ, আৰু নিচুকনি কিছুমান আছে 20,000-10,000। মাছ ৰাইজে এতিয়ালৈকে হাইষ্ট 1.5 কিলোলৈকে গৈছে বৰ্তমান টাইমিংলৈকে। আনহাতে চিৰাঙৰ ঐতিহাসিক কুজিয়া নদীত সমূহীয়া মৎস্য চিকাৰৰ আনন্দ ললে জিলাখনৰ ভিন্ন প্ৰান্তৰ লোকে। হাতে হাতে জাল জুলুকি লৈ ভাগ ললে মৎস্য চিকাৰত। ব্যুরো রিপোর্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।